Hey, what's up guys, welcome back to my YouTube channel MriganayanVlogs লৈ স্বাগতম জনাইছো আৰু প্ৰথম অৱস্থাত প্ৰথমতে মোৰ পাছফালে থকা ফাৰ্মখনত মই ভিডিঅ'বিলাক আপোনালোকৰ মোৰ ফালৰ পৰা মই আপোনালোকলৈ মোৰ ভিডিঅ'বিলাক আগবঢ়াই গৈ আছো আৰু এতিয়া আজি ভিডিঅ'টো অলপমান মানে ঘৰুৱাকে দানা কিছুমান প্ৰস্তুত কৰিছো গাহৰি পোৱালিৰ কাৰণে মানে প্ৰথম অৱস্থাত গাহৰি পোৱালি আমি যদি দানা দিবলগীয়া হয় সেই অৱস্থাত আমি কেনে ধৰণে দানাবিলাক দিব লাগে মানে প্ৰথমতে চাব গ'লে আমি যদি দানাবিলাক দিওঁ যে আমি ডাইৰেক্ট যদি ভুচি ঘৰুৱাকে যদি আমি যদি দানাবিলাক প্ৰস্তুত কৰিবলৈ যোৱা হয় তেতিয়াহ'লে বহুতো অকমান কষ্ট আছে যদিও তাত একো নাই হলেও যদি ঘৰুৱাকে দানাবিলাক প্ৰস্তুত কৰে কম খৰচত তেতিয়াহ'লে পোৱালি দানা আমি প্ৰতিটো যদি এতিয়া মাকৰ গাখীৰ এতিয়া খাই আছে পোৱালিয়ে দানা যদি লাহে লাহে মুখ দিব লৈছে সেই সময়ত আপোনাৰ কি কৰিব লাগিব আপোনাৰ সদায় গাহৰি দানাবিলাক সিজাই পিনাই ভাল ধৰণে সিজাই পিনাই দিব লাগিব আৰু তেতিয়া গাহৰি একো এটা উপকাৰ নহয় আৰু গাহৰি গ্ৰোথটো কমি নাযায় সিজাই পিনাই দিলে কি হয় কাৰণ এহেতৰ নাভিটো যথেষ্ট গাখীৰ খাই থকা পোৱালিটো গাইস প্ৰথমে এতিয়া এনেকে ভুচিটো লোৱা হয় আৰু চৌটো তেনে ধৰণে মানে অকমান লৈ লৈছো আৰু ইয়াতে অলপ চাউল আছে আৰু চাউলেদি এফালে ভুচি আছে আৰু নিমখ এনেকে দিয়া হ'ব অলপ আৰু ঘৰুৱাকে আৰু দুবিধমান বস্তু আছে হেতু দিম আজি মানে যেটো মই আপোনালোকক আগতেও ভিডিঅ'ত বনাই দিছো কিন্তু এতিয়াও আজিও হেতু ভিডিঅ হে দিম খুন্দি বিনাই দিব লাগিব মই বলক মই দেখাম বাৰু কি দিম হেতু জাস্ট আপোনালোকক এতিয়া মই কেনেকে বনাইছো দানাটো হেতু আপোনালোকক অকমান দেখাই দিছো প্ৰথমতে মানে এনে ধৰণে অকমান পানী চানি দি মেলি দানাখিনি সিজাই লম আৰু ভাল ধৰণে সিজোৱাৰ পাছত ধুনীয়াকৈ গাহৰিকিটা ঠাণ্ডা কৰি পিনাই দিব লাগিব ডাইৰেক্ট মানে গৰমে দিব নোৱাৰি সেইকাৰণে ঠাণ্ডা কৰি পিনাই ধুনীয়াকৈ দিব লাগিব আৰু লাহে লাহে এতিয়া দানাখিনি সিজিব বলক এতিয়া মই দেখাম যে কি বস্তু দিম আৰু লগত দিলে সেই বস্তুটো দিলে কি হয় এটা আপোনালোকক দেখাই আছো গাইস এতিয়া চাওক এই মুধৈজোপা দেখিছে মুধৈজোপা ধুনীয়াকৈ মুধৈ লাগি আছে মুধৈ খালে এটা ভিটামিন আছে মুধৈটো এটা ভাল ফল এটো মুধৰি দেখিছে কিমান ধুনীয়া হৈ আছে আৰু এতিয়া মুধৰিটো মই চিঙি ললো এটো ধুনীয়াকৈ ইয়াত জেপত ভৰাই লওঁ আৰু এতিয়া আপোনাক মই দেখাম মই এতিয়া ইয়ালৈ অহা কাৰণটো এটোৱে যে আমি যেটো পোৱালি গাহৰিটো আমি যদি মুধৰি আগপাতটো আমি মুধৰি আগপাতটো এই মুধৰি যেটো আগপাত এই আগপাতটো যদি আমি সদায় খুন্দি পিনাই সদায় নহয় পায় মাজে মাজে অলপ ঘৰুৱাকে দৰববিলাক যদি আমি যদি প্ৰস্তুত কৰি পিনে যদি দি থাকো তেতিয়া হলে আপোনাৰ কি হ'ব গাহৰিকিটাৰ পেলু আৰু বেমাৰ আজাৰবিলাক ইমান নহয় এনেকে এটো এনেকুৱা আগপাতবিলাক মুধৰি আগপাতবিলাক আৰু ধুনীয়াকৈ হেতা পেটটো সাফা হৈ থাকিব পেটটো টাইট হৈ থাকিব আৰু ইয়াৰ লগতে আপোনাৰ গাহৰিজনী যিখিনি খাদ্য খায় সেইখিনি ধুনীয়াকৈ হজম হ'ব আৰু ভাল এটা গ্ৰোথ পাব গাহৰি পোৱালিকিটাই আৰু ধুনীয়াকৈ পাত মই লৈ লৈছো আজি গুটে পোৱালিকিটা খুৱাব লাগিব মই প্ৰথম ঘৰুৱা মানে এনেকে ঘৰৰ যিখিনি আমাৰ বস্তু সেইখিনি তাৰ পৰা আৰম্ভ কৰোঁ পোৱালি যেটো আমাৰ থাকে গাহৰি এটা গাহৰি প্ৰথম ডাইৰেক্ট মই ফাৰ্মেসিটো পায়তো আজিকালি গাহৰি যেটো পেলু দৰব পৰা আদি কৰি লিভাৰ দৰবলৈকে সেইবিলাক সব মই প্ৰথম ঘৰৰ পৰা আৰম্ভ কৰোঁ ঘৰৰ দৰবৰ পৰা তাৰ পাছত মই হেয়লে যাওঁ মানে মেডিচিন পিল চিল আনি খুৱাওঁ প্ৰথম মই ঘৰুৱা দৰবৰ পৰা এনেকৈ আৰম্ভ কৰোঁ হেতু যেটো দেখিছে মুধৰি আগপাতটো ইয়াৰ পৰা আৰু দুটামান ছিঙি লওঁ তাৰপিছত খুন্দিব লাগিব বলক চাওঁগে গাইস ফাইনালি পাতখিনি এনেকৈ ছিঙি ললো আৰু আপোনালোককো এনেকৈ দেখালো যদি আপোনালোকে গাহৰি পুহিছে প্ৰথম অৱস্থাত আপোনালোকে এনেকুৱা যেটো মই দেখাইছো এই কুমলীয়া আগপাতটো এই মুধৰি আগপাতটো আপোনালোকে প্ৰথম অৱস্থাত গাহৰি যদি পুহিছে মেলিবা যদি আপুনি ঘৰুৱাকে যদি ট্ৰিটমেন্টবিলাক কৰে বা মানে ঘৰতে যদি আপুনি ভালকে কিছুমান যদি আপুনি বনাবলৈ বিচাৰে যে গাহৰি এটা ভাল স্বাস্থ্য মানে সুস্বাস্থ্য এটা গাহৰি থাকিলেও ভাল মানে এনে চাব গ'লে যদি গাহৰি পেলু হৈ বেমাৰ এনে প্ৰথম পোৱালি অৱস্থাত এটো হ'বই আপোনাৰ মানে সব গাহৰি নহব পাৰে কিন্তু মই জনাত প্ৰায় গুটেকিটা নহলো 2-3টাৰ ভিতৰত 2-3টা মান থাকিব পাৰে ডায়ৰিয়া থাকিব পাৰে ডায়ৰিয়া কাৰণে ভাল এটো আৰু পেলু কাৰণে আপোনাৰ আছে পেলু চেনু কাৰণে অকমান এইবিলাক সব সাফা কৰি দিব আৰু
ইয়াৰ মাজতে আপুনি ঘৰুৱাকৈ যদি দৰববিলাক জানে কিছুমানে তেনেধৰণে আপোনালোকে ভিডিঅ'বিলাকত চাই যোগেদিও এনেকৈ ঘৰুৱাকৈ ভাল এটা কিছুমান দৰব প্ৰস্তুত কৰি ল'ব পাৰে। বলক এতিয়া চাই থাকক মোৰ ভিডিঅ'টো আৰু কিমান কি আছে দেখাই যাম আপোনালোকক। এতিয়া মধুৰি আগপাতকেইটা এনেকৈ খুন্দি লৈছোঁ। খুন্দিবলৈ এনেকৈ এইটো উতলালোঁ সেইটো ক'ত থৈছানো মানুহ এইটো ইয়াত ধুনীয়াকৈ এতিয়া বনাব লাগিব। খুন্দি পিনে এতিয়া ধুনীয়াকৈ ইয়াক গুড়ি কৰিব লাগিব। তাৰপাছত এনেকৈ খুন্দি আৰু যেতিয়া দানা দিওঁতে সেই দানাখিনিৰ লগত ধুনীয়াকৈ মিক্স কৰি অলপ দি দিম। গাইছ মোৰ পোৱালিকেইটা এইকেইটা আৰু এনেকৈ অকণমান চৰি আছে গঁৰালৰ পৰা ওলাই। সেইফালে এইটো আছে আৰু এইফালে এইকেইটা এতিয়া চৰিব গৈছে। এতিয়া দানা দিলোঁ এবাৰ আৰু এতিয়া আকৌ এবাৰ দানা বনাই আছোঁ। গাইছ ৰাতিপুৱা পৰিৱেশটো এনেকুৱা হৈ আছে। এতিয়া অলপমান এনেধৰণে গাহৰি পোৱালিকেইটা উলিয়াই দিলোঁ। মাককেইজনী ভিতৰতে আছে। এইফালে মোৰ এইটো ৰজাটো একেবাৰে বড়োটো। ইয়াৰ বয়সটো আপোনাক মই এবাৰ কৈছিলোঁৱেই, এইটো ভালকৈ দেখাই দিছোঁ চাওক। এইটো বয়স হৈছে এতিয়া এবছৰ আপোনাৰ 7 মাহমান হৈছে ইয়াৰ পৰা। এইটো খাচী কৰা নাই, এইটো মোৰ হেৰিৰ কাৰণে ৰাখিছোঁ, গাহৰি ফাৰ্মৰ কাৰণে যিটো আমাৰ ঘাই লাগে যে সেই ঘাইৰ কাৰণে ৰাখিছোঁ। আৰু এইফালে এইজনী এবাৰ জুলাই মাহত তাই পোৱালি দিব। এবাৰ ভালকৈ দেখাই দিছোঁ অলপ তাই এতিয়া জুলাই মাহত পোৱালি দিব অকণমান। আৰু এতিয়ালৈকে অকণমান আপডালটো কৰিয়ে থাকিব লগা হৈছে যাতে তাই আহি গৈছে মোৰ ওচৰলৈ একেবাৰে আপডালটো তাক ভালকৈ কৰি আহিব লগা হৈছে। আৰু যেতিয়া প্ৰেগনেণ্ট হৈ থাকে তেতিয়া সেই সময়ত আপোনাৰ কি হয় চকু কাণবিলাক বেছিকৈ দি থাকিব লগা হয় আৰু যাতে কিবা এটা বেমাৰ আজাৰ নালাগক গাভিনী অৱস্থাত। আৰু এইফালে এই মোৰ য়কচাইজনী ৰাতিপুৱা পৰিৱেশটো চাওক কিমান লেতেৰা হৈ আছে। এতিয়া মটৰ নাই, মানে কাৰেণ্টটো নাই মটৰ পানী দিবলৈ, সেইকাৰণে এতিয়া অকণমান এনেকৈ থাকক। অলপ ক্ষীণাই আছে সিহঁতক এতিয়া অকণমান লাহে উঠাব লাগিব। আকৌ এইফালে পোৱালিকেইটা